নমস্কাৰ, নিউজ নৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅত মই মুকিউল হুছেইন। যোৰহাট স্থিত অৰ্ধনিৰ্মিত ৰাজহুৱা গাড়ী পাৰ্কিঙৰ ওপৰ মহলাত অচিনাক্ত মৃতদেহ উদ্ধাৰ। নিউজ নৰ এক ৰিপৰ্ট। যোৰহাট স্থিত অৰ্ধনিৰ্মিত ৰাজহুৱা গাড়ী পাৰ্কিঙৰ ওপৰ মহলত এটি অচিনাক্ত মৃতদেহ উদ্ধাৰ। জানিব পৰা মতে ৰাজহুৱা গাড়ী পাৰ্কিঙৰ ওচৰৰ ব্যক্তিয়ে দুৰ্গন্ধ পোৱাত তাত মৃতপ্ৰায় জীৱ থকা সন্দেহ প্ৰকাশ কৰি যোৰহাট আৰক্ষীক খবৰ দিয়ে। খবৰ পোৱাৰ লগে লগে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ অৰ্ধগলিত মৃতদেহ উদ্ধাৰ কৰে। ব্যক্তিজনৰ মুখমণ্ডল সম্পূৰ্ণৰূপে জ্বলি চিনিব নোৱাৰা হৈ পৰিছে। মৃত ব্যক্তিজনৰ বয়স আৰু পৰিচয় বৰ্তমানেও জানিব পৰা হোৱা নাই। লগতে উল্লেখ কৰিব পাৰি যে এই অৰ্ধনিৰ্মিত গাড়ী আস্থানটো বহু বছৰ ধৰি এনেকৈ পৰিত্যক্ত অৱস্থাত পৰি আছে, তাৰ সুযোগ গ্ৰহণ কৰিছে নেকি দুষ্কৃতিকাৰীয়ে। আমাৰ টীম ইমিডিয়েটলি আহিলে ইয়ালৈ আৰু আহি পেলাই আমি চালোঁ বডিটো। সন্দেহজনক আমি এতিয়ালৈকে একো নাই পৰা আৰু বাকী ইনভেষ্টিগেশ্যন আমাৰ চলি আছে। চিনাক্ত এতিয়ালৈকে নাই হোৱা, হৈ যাব কিন্তু। নাই নাই, একেবাৰে হ'ব নালাগে। সুৰক্ষা ব্যৱস্থা পুৰা কটকটীয়া আছে। হ'ব নালাগে, আমাৰ ইনভেষ্টিগেশ্যন চলি আছে। নাই, এতিয়ালৈকে আমি নাই পোৱা। কি ক'লে? নাই, তেনেকুৱা আমি একো নাই দেখা। প্ৰণৱ কেঞ্চুৱাৰ ৰিপৰ্ট, নিউজ নাও। ভৰৰ বুকুত আবদ্ধ ফেৰী। আবদ্ধ হৈ থকা ফেৰীখনৰ নাম MV লোহি। 3:30 কমলাবাৰী অভিমুখে আহিছিল ফেৰীখন। নিউজ নাওৰ এক প্ৰতিবেদন। ভৰলুইটৰ বুকুত আবদ্ধ ফেৰী। ব্ৰহ্মপুত্ৰৰ মাজত আবদ্ধ হৈ থকা ফেৰীখনৰ নাম MV লোহিত। পুনৰ নিমাতী কমলাবাৰী ফেৰীঘাটত অঘটন। 3:30 নিমাতীৰ পৰা কমলাবাৰী অভিমুখে গৈছিল ফেৰীখন। ব্ৰহ্মপুত্ৰৰ মাজৰ বালিচৰত লাগি ধৰে ফেৰীখন। ব্ৰহ্মপুত্ৰৰ বালিচৰত লাগি ধৰা MV লোহিত নামৰ ফেৰীখনত আছিল দুচকীয়া বাহনসহ অৰ্ধশতাধিক যাত্ৰী। ব্ৰহ্মপুত্ৰৰ মাজত যাত্ৰীৰ লাগিল হোৱা দোৱা। এই ঘটনা এয়াই প্ৰথম নহয়। কিছুদিনৰ আগতে এনেধৰণে আন এটা ঘটনা সংঘটিত হৈছিল ব্ৰহ্মপুত্ৰৰ বুকুত। মাজুলীৰ পৰা দেৱজিৎ বৰাৰ ৰিপৰ্ট, নিউজ নাও। আৰ্কেডিয়া ফাৰ্নিচাৰ, যোৰহাট চহৰৰ এটি চিনাকি নাম, নামেই যাৰ পৰিচয়। আমাৰ শ্ব'ৰুমত পাব ঘৰুৱা ব্যৱহাৰ্য সকলো ধৰণৰ আধুনিক ষ্টীল আৰু উডেন ফাৰ্নিচাৰ। গতিকে আজিয়েই আমাৰ লগত যোগাযোগ কৰক আপোনাৰ সপোনৰ ঘৰখন সজাই পৰাই তুলিবৰ বাবে। আমাৰ ঠিকনা আৰ্কেডিয়া ফাৰ্নিচাৰ, চিনামৰা তিনিআলি, মৰিয়নি ৰোড, ষ্টেট বেংকৰ ওচৰত। আমাৰ যোগাযোগৰ নম্বৰটো হৈছে 8638422571 অথবা 9707276569 অথবা 8638396546।